না মই কৈছো যে ভৰাই যদি ভয় থাক মই কাবাক চাৰ্জ দিম সভাপতি আৰু যদি নভৰাই বাৰে বাৰে ইলেকশ্যন আগত মাতি নাথাকিব যদি ভয় থলে মই ভালেই হ'ব মই কাবা এজনক দায়িত্ব দি দিম আৰু ভয়ো নুঠাব মই সভাপতিটো থানাত কেনেকৈ বহি থাকিম নামতে আহি পেলাই মাতিব পাৰোঁ বুলি কৈছে মই কৈছোঁ ভোটৰ দিনাখনলৈকে নামাতিব ন পুলিচে যিখিনি কথা ঘূৰাই পকাই আগৰ কথাখিনিকেই সুধি আছে কাৰণ এতিয়া বাইজু আৰু ৰাণা গোস্বামীক ইণ্টাৰগ্ৰেশ্যন কৰাৰ পাছত সেইখিনি কথালৈ সুধিছে সেইখিনি লৈ মোক ক'বলগীয়া নাই যিখিনি সুধিছে মই কোঅপাৰেশ্যন কৰিছোঁ কিন্তু মই এই কথা পুলিচক কৈছোঁ যে আমি অসম পুলিচৰ যিটো স্বাভিমান আৰু আত্মসন্মান অসম পুলিচৰ যিটো গৰিমা এইটোত কিন্তু যোৰহাট পুলিচৰ কালিমা লাগিছে কাৰণ যোৰহাট পুলিচে অসমৰ মূল বিৰোধী দলটোৰ সভাপতিজনক বাৰে বাৰে এনেকৈ থানাত মাতি আনি ঘণ্টাৰ পাছত ঘণ্টা বুজাই মুখ্যমন্ত্ৰীৰ হাতিয়াৰ নিচিনাকৈ এটা ব্যৱহাৰ হ'ব নালাগে কাৰণ মুখ্যমন্ত্ৰীয়ে বিচাৰিছে যে বিৰোধী নাইকিয়া হওক বিৰোধীক ভয় খুৱাবলৈ চেষ্টা কৰিছে বিৰোধীক বিচলিত কৰিবলৈ চেষ্টা কৰিছে কিন্তু মই অসমৰ মুখ্যমন্ত্ৰীকো কৈ দিছোঁ যে আপোনাক আমি আগতেও ভয় নাখাওঁ এতিয়াও ভয় নকৰোঁ আগলৈও ভয় নকৰোঁ আপোনাৰ যিমান ষড়যন্ত্ৰ আছে চব ষড়যন্ত্ৰ আমি ফাদিল কৰিম চব ষড়যন্ত্ৰ আপোনাৰ বিফল হ'ব আজি পাকিস্তানত কি হ'ল আৰ্মীয়ে কেম্পেইনিং কৰিছিলে নৱাজ শ্বৰীফৰ কাৰণে কি হ'ল পাকিস্তানত তাত ইমৰান খান জেলত আছিলে মানুহে জিকাই দিলে ইমৰান খান জেলত থাকোঁতে মানুহে জিকাই দিলে অখিল গগৈক বিজেপিয়ে জেলত ভৰাই থৈছিলে শিৱসাগৰৰ পৰা জিকি গ'ল আজি এই সংগ্ৰাম ৰাজপথত চলিছে থানাৰ ভিতৰত চলিছে আহি থকা সময়ত এই সংগ্ৰাম আৰু তীব্ৰতৰ মানে মই কৈছোঁ যে ভৰাই যদি ভয় থাক মই কাৰোবাক চাৰ্জ দিম সভাপতি আৰু যদি নভৰাই বাৰে বাৰে ইলেকশ্যন আগত মাতি নাথাকিব যদি ভয় থলে মই ভালেই হ'ব মই কাৰোবাৰ এজনক দায়িত্ব দি দিম আৰু ভয়ো নুঠাব মই সভাপতিটো থানাত কেনেকৈ বহি থাকিম নামতে আহি পেলাই মাতিব পাৰোঁ বুলি কৈছে মই কৈছোঁ ভোটৰ দিনাখনলৈকে নামাতিব ন পুলিচে যিখিনি কথা ঘূৰাই পকাই আগৰ কথাখিনিকেই সুধি আছে কাৰণ এতিয়া বাইজু আৰু ৰাণা গোস্বামীক ইণ্টাৰগ্ৰেশ্যন কৰাৰ পাছত সেইখিনি কথালৈ সুধিছে সেইখিনি লৈ মোক ক'বলগীয়া নাই যিখিনি সুধিছে মই কোঅপাৰেশ্যন কৰিছোঁ কিন্তু মই এই কথা পুলিচক কৈছোঁ যে আমি অসম পুলিচৰ যিটো স্বাভিমান আৰু আত্মসন্মান অসম পুলিচৰ যিটো গৰিমা এইটোত কিন্তু যোৰহাট পুলিচৰ কালিমা লাগিছে কাৰণ যোৰহাট পুলিচে অসমৰ মূল বিৰোধী দলটোৰ সভাপতিজনক বাৰে বাৰে এনেকৈ থানাত মাতি আনি ঘণ্টাৰ পাছত ঘণ্টা বুজাই মুখ্যমন্ত্ৰীৰ হাতিয়াৰ নিচিনাকৈ এটা ব্যৱহাৰ হ'ব নালাগে কাৰণ মুখ্যমন্ত্ৰীয়ে বিচাৰিছে যে বিৰোধী নাইকিয়া হওক বিৰোধীক ভয় খুৱাবলৈ চেষ্টা কৰিছে বিৰোধীক বিচলিত কৰিবলৈ চেষ্টা কৰিছে কিন্তু মই অসমৰ মুখ্যমন্ত্ৰীকো কৈ দিছোঁ যে আপোনাক আমি আগতেও ভয় নাখাওঁ এতিয়াও ভয় নকৰোঁ আগলৈও ভয় নকৰোঁ আপোনাৰ যিমান ষড়যন্ত্ৰ আছে চব ষড়যন্ত্ৰ আমি ফাদিল কৰিম চব ষড়যন্ত্ৰ আপোনাৰ বিফল হ'ব আজি পাকিস্তানত কি হ'ল আৰ্মীয়ে কেম্পেইনিং কৰিছিলে নৱাজ শ্বৰীফৰ কাৰণে কি হ'ল পাকিস্তানত তাত ইমৰান খান জেলত আছিলে মানুহে জিকাই দিলে ইমৰান খান জেলত থাকোঁতে মানুহে জিকাই দিলে অখিল গগৈক বিজেপিয়ে জেলত ভৰাই থৈছিলে শিৱসাগৰৰ পৰা জিকি গ'ল আজি এই সংগ্ৰাম ৰাজপথত চলিছে থানাৰ ভিতৰত চলিছে আহি থকা সময়ত এই সংগ্ৰাম আৰু তীব্ৰতৰ